हेलो दोस्तों नमस्कार आज भिडिओ स्वागतम जनालो आपनालोक सकलोলৈকে आशा কৰিছো আপোনালোক সকলো ভালে কুশলে আছে আজি মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰা টিভিটো আনবক্সিং কৰা আপোনালোকক দেখাম বুলি ভাবিলো তাৰ আগতে এই ফ্লিপকাৰ্ট যেতেনি আহি পোৱা নাই তাৰ আগতে আপোনালোকক ভিডিঅ' মো বুট জলকীয়া লগাইছিলো মানে এটো পল লাগিছে এই আপোনালোকক দেখাব চেষ্টা কৰিছো বেছি লগা নাই 5-6টা মান লাগিছে ভাল লাগিছে মোৰ বহুত ভাল লাগিছে মানে চাই নিজৰ এতিয়ালৈকে খোৱাই নাই খাম কেইদিনমান পাছত বাৰু এই সব কেনে কমেন্ট কৰি জনাব কেনেকা হৈছে তো আৰু আপোনালোকে এটো দেখিছে এফালে হল আপোনাৰ কণ জলকীয়া এটো খালো বাৰু বহুত টেষ্টি আছিল কণ জলকীয়াটো আৰু এয়া হল আপোনাৰ বুট জলকীয়া পুলি চাবচোন এয়া লগাব লাগিব তেতিয়ালে আমি আজি আৰম্ভ কৰো আমাৰ ভিডিওটো লৈ এয়া আপোনাৰ ফ্লিপকাৰ্ট আই পালে টিভি এই গাড়ীত আহি গ'ল এটো টিভি অলপ ডাঙৰ যে এটো কাৰণে গাড়ীতে আহি যায় আপোনালোক সকলোকে আজি আনবক্সিং দেখাম বুলি ভাবিলো এই আহি পাই গ'ল এই লৈ আনিলে আৰু এতিয়া মানে আনবক্সিং কৰা হ'ব এতিয়া এটা তলতে খুলি দিব মানে এতিয়া খুলি দেখুৱাব টিভিটো মানে প্ৰডাক্টটো কেনেকৈ মানে তাতে এটা দেখুৱাই দিব প্ৰডাক্ট ভালে কোকলে প্ৰডাক্টটো আহি পাইছে নে নাই আৰু আপোনাৰ ৰং প্ৰডাক্ট আহিছে এইটো বিষয়ে আগতে আপোনাৰ প্ৰডাক্ট খুলি নিদিয়ে এতিয়া কিন্তু খুলি দিয়ে কাৰণটো হ'ল বহুতে পৰ্ট কৰাৰ মাজতে দেখা গৈছিলে এটোৰ কাৰণে আজিকালি সব খুলি পিনি দি দিয়ে যাতে যেন ডেলিভাৰী বয়ৰ বদনাম নহয় এটোৰ কাৰণে আজিকালি প্ৰডাক্ট খুলি দেখুৱাই এয়া Xiaomi Smart TV India's #1 smart TV brand wow এই দেখিছেনে কোন আহিছে আমাৰ হিৰো আহি গ'ল মেন টিভি হিৰো আহি গ'ল wow কি ফূৰ্তি টিভি নতুন টিভি বুলি দেখিছা এই লগৰজনী মাতিব গ'লে লগতে মানে টিভি নতুন টিভি আনিছে বুলি এই আনিলে নহয় অলপ দূৰত থাক বোলে সাবানে নুছা হ্যাঁ সাবা হ্যাঁ মোবাইল চাব নোপোৱা আৰু এতিয়াৰ পৰা আজিৰ পৰা মোবাইল চাব নাপাওঁ অকল টিভি চাব পাবি হৈ গ'ল কাম এটা কাৰণে কথা এটা কাৰণে ফোন কৰি ল'ব লাগিব খুলি দেখাই দিছে আজিকালি সিস্টেম বেলেগ হ'ল আগৰ নিচিনা নহয় মানে আগত বহুত মানে অকল বক্সটো দি দিয়ে গুচি যায় পাছত বেয়া হ'লেও মানে বদনাম দিয়া হৈছিল এটোৰ কাৰণে বহুত ডেভেলপ কৰিলে সিস্টেমটো মানে ফ্লিপকাৰ্টৰ মানুহ বদনাম পায় আচলতে মেইন যোনে ডেলিভাৰ কৰিব যায় তাৰে বদনাম যায় এতিয়া এইটো সিস্টেম নাই মানে সিল পেক খুলি লৈছে এই চাই অলপ এয়া টিভি ওলাই দিলে আৰু এইটো বহুত ডাঙৰ আছে দেই ভাল লাগিব চাই তুমি সব ঘূৰি দেখুৱাব ক'ত কি হৈছে কি হোৱা নাই ঘূৰি দেখাই দিছে
স্ক্ৰীন ফাটা হৈছেনে পাতিছে নেকি কিবা হৈছে নেকি চব চাব পাৰে আৰু তেখেতে ফটো আপলোড কৰিব লাগে তেখেতৰ এপছতো ফ্লিপকাৰ্ট এপছত প্ৰডাক্ট ডেলিভাৰী ডেট গুড কণ্ডিশ্যন বুলি তেখেতে প্ৰডাক্টটো মানে আপলোড কৰি দিব লাগে এয়া সেইটো কাৰণে খুলি চাইছে স্ক্ৰীনখন যাতে যেন একো নহয় কিবা হৈছে নেকি চাবৰ কাৰণে ৱাও ক্লিয়াৰ স্ক্ৰীন 32 ইঞ্চ ৱাও মিৰৰ ঠাইবোৰ লিখি হৈ গৈছে এই টিভিটো চাইহে ফাৰ্ষ্টতে ৰিমোট বিচাৰিলে আৰু ৰিমোটে নাই বোলে ৱাও এতিয়াতে তেখেতে দেখালে আৰু আমি ঘৰত লৈ যাব লাগে এই আমাৰ ছোৱালীজনী ঘৰত দাঙি লৈ গৈছে আৰামছে আজিকালি টিভিবোৰ গৰু নহয়তো আজিকালি টিভিবোৰ LED হয় লাইট লিমিটিং ডায়ট পাতলা হয় আগৰ নিচিনাকৈ গধুৰ নহয় আগৰ নিচিনা টিভি হোৱা হ'লে তেতিয়া 2-3জন মানে ইমান ডাঙৰ টিভিটো লগা হ'লে পেলাই ল'লে আৰু এতিয়া টেম্পৰেৰীকৈ চাই লওঁ আৰু কেনেকৈ লাগিব এতিয়া টিভিটো টেবুলত থ'বৰ কাৰণে অলপ ষ্টেণ্ডটো লগাই লৈছোঁ ষ্টেণ্ডটো লগাই টিভিটো চাই লওঁ কেনেকৈ লাগিব তাৰপিছত ৱাল মাউণ্ট কৰিব লাগিব ৱাল মাউণ্ট বস্তু আনা নাই বাৰু আনিব যাব লাগিব চ' টেম্পৰেৰী টেবুলত ফিটিং কৰি ল'লোঁ কানেকশ্যন দি মেলি এয়া হ'ল টিভি এচেছৰী ৱাল মাউণ্ট আৰু কি কয় ছেটআপ বক্স আৰু ছেটআপ বক্সটো থ'বৰ কাৰণে ট্ৰে এখন যোনটো ৱালত লগাম মানে আপোনাৰ ছেটআপ বক্স টাটা প্লে আনিলোঁ টাটা প্লে কি হ'ল টাটা স্কাই নহয় নেকি আজিকালি টাটা স্কাই কোনে টাটা প্লে হৈ গ'ল নেকি নে এইটো এক্সট্ৰা বেলেগ এটা এই আমাৰ দাদা টেকনিচিয়ান দাদাৰ এণ্টেনা ছেটিং কৰিছে এতিয়া ৱালত ড্ৰিল কৰি লৈছে ৱাল মাউণ্ট তাতে ফিটিং কৰা হ'ব তাতে ৱাল মাউণ্টটো ফিটিং কৰি ৱাল মাউণ্টত টিভিটো মাউণ্ট কৰি দিয়া হ'ব চ' লাষ্ট টিভিটো মাউণ্ট হৈ গ'ল আৰু ৱালত এয়া দেখিছেনে টিভি লাগি গ'ল ৱালত এয়া হ'ল ৱাল মাউণ্ট আৰু এয়া টিভি ছেটআপ বক্সটো থ'বৰ কাৰণে এইটো ফিটিং কৰি লৈছে ট্ৰে টাইপত এইটো আমাক এক্সট্ৰা ছুইচ বৰ্ড এখন লাগিব সেয়ে নিজে ছুইচটো বনাই লৈছোঁ কানেকশ্যনটো নিজে কৰাই লৈছোঁ ইয়াতে আপোনাৰ গ্ৰীণটো হ'ল মোৰ পেষ্ট লাইন হ'ব আৰু য়েল্ল'টো হ'ল নিউট্ৰেল লাইন হ'ব আপোনাৰ পেজটোত কানেকশ্যন এনেকৈ দিছে ছুইচ অফ কৰিলে ছুইচটো পেষ্ট অন কৰিলে এইফালে চকেটলৈ কানেকশ্যনটো যাব আৰু এই তলতে জইনটো দিয়া হ'ব যোনটো বাহিৰৰ পাৱাৰ কানেকশ্যন আহিব এইটোত বা এইটোত যিকোনো এটা দিলে হ'ল আৰু তাৰপাছত অন কৰাৰ লগে লগে ওপৰলৈ যাব আৰু এই চকেটলৈ পাব আৰু এটাটোতো তাত ডাইৰেক্ট কানেক্ট হ'ব ইয়াৰ পৰা আৰু নেক্সট এটালৈকে যাব এয়া হৈ গৈছে কানেকশ্যন এতিয়া মানে বাহিৰৰ পৰা ৱায়াৰ কানেকশ্যন কৰা হ'ব বাহিৰৰ পৰা মানে যোনটো আমাৰ মেইন লাইন আহিব মেইন লাইন আহিলে আপোনাৰ 240 ভল্টৰ বাহিৰৰ যোনটো কানেকশ্যন হ'ব সেইটো 240 ভল্ট হ'ব এইটো পেজটো মই আপোনাৰ গ্ৰীণ ডট কৰি লৈছোঁ গ্ৰীণ
আৰু এইটো দুটাই বাহিৰৰ কানেকশ্যন মোৰ ইয়াতে গ্ৰীণ ৱায়াৰৰ কানেকশ্যন হয় এইটো ছিগনিফিকেশ্যন কৰিবৰ কাৰণে মানে বুজিবৰ কাৰণে এটা কাটি দি লৈছোঁ এইটো যে মোৰ পেষ্ট কৰা হ'ব আৰু নেক্সটটো মানে নিউট্ৰেল কৰা হ'ব যিকোনো চকেটৰ এটা ছাইডত সেইটো নিউট্ৰেলটো জইন কৰি দিলে হ'ল আপোনাৰ কাম হৈ যাব তাতে কাৰেণ্ট পাই যাব এইটো কানেকশ্যন দিম চুইচ অন কৰাৰ লগে লগে চকেটকেইটাত কাৰেণ্ট আহি যাব চ' সেইটো কানেকশ্যন কমপ্লিট হৈ গৈছে চব নিউট্ৰেল পেজ ক'ত কি লগাব লাগে চব লগোৱা হৈ গৈছে ভালদৰে আৰু এতিয়া অফ অন কৰি ৱালত ফিটিং কৰিব লাগিব আৰু কানেকশ্যন কৰিব লাগিব নেক্সট দুটা চকেটৰ কাৰণে এটা চুইচ দিছোঁ এইটো চকেট আৰু এটা চকেট দুটাই চ' টিভিটো টেম্পৰৰী টেবুলত থোৱা হৈছে আৰু ল'ৰাটোৱে চাই আছে আৰু মই এইফালে চুইচ বৰ্ডখন ৱালত ফিটিং কৰি আছিলোঁ মানে আৰু আপোনাৰ ডিছ কানেকশ্যনখন কৰা নগোৱা নাই যোনটো নেকি DTH কানেকশ্যন এইটো টেকনিচিয়ান আৰু বস্তু কেইটামান আনিব গ'ল অলপ পাছতে তেখেতে কৰি দিব বোলে ৰাতি হ'ব চাগে তেখেতে আহি পাওঁতে ইতিমধ্যে আমাৰ DTH ইনষ্টল কৰা হৈছে আৰু লগত ছফ্টৱেৰ লোডিং কৰা হৈছে টিভিটো এতিয়া বিশেষ একো চেনেল নাহিল কাৰণ আপোনাৰ বৰষুণ দি আছে টিভিটো নাহিল কিন্তু এটা কথা এইটো হ'ল আপোনাৰ স্মাৰ্ট টিভি চ' স্মাৰ্ট টিভিত আপোনাৰ ডাটা কেবল কানেকশ্যন বাহিৰৰ যোনটো DTH কেবল কানেকশ্যন নহ'লেও আমাৰ USB বা পেন ড্ৰাইভৰ পৰা চাব পৰা যায় এয়ে মই ডেল USB ড্ৰাইভটো লগাই চালোঁ আৰু টেষ্ট কৰি চাইছোঁ মানে কেনেকৈ দেখা যাব চোৱা যাব বুলি এয়া এটা ফল্ডাৰ চিলেক্ট কৰি লৈছোঁ আপোনালোকে চাওক Wow, TV I good enjoy. Wow, बढ़िया, good, smart TV. Wow. এতিয়া সময় ৰাতি 9টা বাজি গৈছে আমাৰ এই মেইন মানুহটো চাই আছে টিভিটো চাওক এতিয়া মানে চেনেলটো আহিলেগে বাৰু এই মটু পাতলো চাই আছে দেখিছে মটু পাতলো আজি টোপনি নাই আৰু চাই থাকিব আজি চাওক আজি ৰাতি মানুহ নুশুৱে আৰু আজি নতুন টিভি নহয় জানো